What? That's all. আজি দুটা সুবিধা সংযোজিত হ'ল। এটা 3খন কোর্ট থকা বেডমিণ্টন খেলাৰ সুবিধা আৰু দ্বিতীয়তে প্ৰশাসনিক ভৱন, য'ত নেকি ডৰ্মিটৰী হিচাপেও ব্যৱহাৰ কৰিব পৰা যাব। মই ভাবোঁ যে এই দুয়োটা সুবিধাই আমাৰ ঐতিহ্যমণ্ডিত প'ল' ফিল্ডৰ গুৰুত্ব আৰু বৃদ্ধি কৰিব। ইয়াৰ ক্ৰীড়া সংগঠকসকলে খেলপথাৰখন ভাল কৰা আৰু বাউণ্ডৰী ৱালৰ নিৰ্মাণৰ বাবেও মোক পৰামৰ্শ দিছে। সেই বিষয়টো মই নিশ্চয় চিন্তা কৰি চাম। ইয়াৰ লগতে আজি মই তেজপুৰৰ মিছন চাৰিআলিত নিৰ্মীয়মান পুৰণীয়া সেতুখনৰো বুজ ল'লোঁ। অহা এবছৰৰ ভিতৰত পুৰণীয়া সেতুখন সম্পূৰ্ণ কৰি তোলাৰ বাবে মই লোক নিৰ্মাণ বিভাগক নিৰ্দেশ দিছোঁ আৰু কামৰ গতিবিধি চাই মোৰ ধাৰণা যে আমি এবছৰৰ ভিতৰত ইয়াক সম্পূৰ্ণ কৰিব পাৰিম। PWD নেশ্যনেল হাইৱে বিভাগে ৰাস্তাটো মেইনটেইন কৰি আছে। ৰাস্তাটো আহি বিশেষ একো অসুবিধা পোৱা নাই। জাগাই জাগাই অলপ অলপ গেপ আছে, সেইখিনিৰ কাৰণেও টকা অনুমোদন হৈছে, কামখিনি হৈ যাব। কিন্তু মূল উদ্দেশ্য হ'ল যে ৰাস্তাটো 4 লেনযুক্ত কৰিব লাগে আৰু তাৰ কাৰণে আমি ভাৰত চৰকাৰৰ লগত লাগি আছোঁ, যাতে মিছন চাৰিআলিৰ পৰা বাইহাটা চাৰিআলিলৈ আমি ৰাস্তাটো 4 লেনযুক্তলৈকে আমি কনভাৰ্ট কৰিব পাৰোঁ।